আচ্ছা কে সরকারখন আসলতে পুঁজিপতি সরকার এই সরকারখনে কেতিয়াও দুখিয়া দরিদ্র জনসাধারণৰ আসলতে হিতৰ কথা কেতিয়াও চিন্তা কৰা নাই আমি লক্ষ্য কৰিছো যে মূল্য বিদ্যা ইতিমধ্যে অসমীয়া জনসাধারণৰ মূৰত ৰাম টাগুন মাৰিছে দুখিয়া জনসাধারণৰ মূৰত ৰাম টাগুন মাৰিছে আৰু ইয়াৰ পাছতো স্মার্ট মিটাৰে অৰ্থনৈতিক খোখন কৰিবলৈ আৰম্ভ কৰিছে বারে বারে অসমৰ সৰ্বসাধাৰণ জনতাই কৈ আছে যে স্মার্ট মিটাৰ আমাক নালাগে স্মার্ট মিটাৰে দৰিদ্ৰ জনতাক মানে খোখন কৰিছে কিন্তু এই চৰকাৰখনৰ মন্ত্ৰী বিধায়কসকলে স্মার্ট মিটাৰৰ পক্ষত বারে বারে যুক্তি প্ৰদৰ্শন কৰিবলৈ আৰম্ভ কৰিছে আমি দেখা পাইছো যে টেলিভিছনৰ পৰ্দাত তেওঁলোকে আসলে বিজ্ঞাপনৰ মাধ্যমেৰে প্ৰচাৰ কৰিবলৈ আৰম্ভ কৰিছে যে স্মার্ট মিটাৰটো ভাল কিন্তু আমি এই চৰকাৰখনক খকিয়াই দিব বিচাৰিছো যে আপোনালোকে যেনেদৰে আসলে দুখীয়া জনসাধাৰণৰ দুখ বেদনা বুজিবলৈ চেষ্টা নকৰে আপোনালোকে যেনেদৰে আসলে স্মার্ট মিটাৰৰ জৰিয়তে স্মার্ট স্কেম কৰিবলৈ আৰম্ভ কৰিছে আপোনালোকে যেনেদৰে আসলে দুখীয়া জনসাধাৰণৰ সৰ্বতোপ্ৰকাৰক আসলে এক প্ৰকাৰৰ অৰ্থনৈতিকভাৱে হত্যা কৰা আপোনালোকে ষড়যন্ত্ৰত লিপ্ত হৈছে ইয়াৰ বিৰুদ্ধে অসমৰ দল সংগঠন অনুসূচিত জাতি ছাত্ৰ সন্থা কোনেও কিন্তু মনে মনে বহি নাথাকে আমি স্পষ্ট কৰি দিব খুজিছোঁ যে এই চৰকাৰখনক যিগৰাকী আচলতে নন্দিতা গালোচা তেওঁ আচলতে সৰ্ববৃহৎ অসমৰ ইতিহাসৰ সৰ্ববৃহৎ ব্যৰ্থ শক্তিমন্ত্ৰী আৰু সেই কাৰণে আমি এই চৰকাৰখনক সকীয়াই দিব বিচাৰিছোঁ যে তোমালোকৰ আচলতে এনেকুৱা ধৰণৰ দুখীয়া বিৰোধী যিটো নীতি অসমৰ জনগণৰ বিৰোধী যিটো নীতি পুঁজিপতিৰ স্বাৰ্থত যিটো নীতি আৰু আপোনালোকৰ কমিছনৰ অংকত নিজৰ ব্যক্তিগত মুনাফা সিদ্ধি কৰা যিটো নীতি ইয়াৰ বিৰুদ্ধে অসমীয়া জনগণ থিয় হৈছে ইয়াৰ বিৰুদ্ধে অসমীয়া জনগণে বুকুত পণ বান্ধি লৈছে যে 2026ত আপোনালোকৰ চৰকাৰখনক দৰি বান্ধি ব্ৰহ্মপুত্ৰৰ বুকুত দলিয়াই পেলাওঁ।